জোনাৰ শুভাংবাদিক ৰাহুল ডলেৰ এটি কবিতা। কবিতাৰ শিৰোনাম চিয়াং। চিয়াং নামি বৈশাই নীৰৱে জীৱনৰ সুৰ লগাই গভীৰে। পাহাৰৰ বুকুৰ সেউজীয়া আচল তাতে আৰম্ভ নৈৰ এটি গল্প। চাপৰিত জোৰে নৈৰ সোঁত বহে। জীৱনৰ দৰে কেতিয়াবা কঠিন সহজ। সেউজ পাৰত জীয়াই ৰাখে সপোন। মাটিৰ গোন্ধত জন্মে এটি ৰূপকথাৰ গল্প। কোলাহল নাই তথাপি সুৰ জীৱন্ত। চিয়াঙৰ পানীত থাকে অনন্ত কাঠাপাৰ। সাঁতুৰি আছে জলচৰ কোমলীয়া ছবি। তৰা জোনাকৰ লগত বাজে প্ৰাকৃতিক ৰাগিনী। নৈৰ একাবেকা পাৰত মিতিৰ যেন চিয়াং। কেতিয়াবা কঠোৰ কেতিয়াবা হেৰাই সংগ। মৎস্যজীৱীৰ জলে বন্দী জীৱন তাতেই থাকে ভঁৰাল ধৰণৰ সম্পদ। নৈৰ পাৰৰ বাটেৰে সপোন গঢ়ে চিয়াং সোঁতত একেলগে কইনা বন মহ। বংশধনীৰ মাজত গুচৰিব পাৰে সময়। চিয়াং নৈত ৰাখিছে প্ৰকৃতিৰ চিৰস্থায়ী। চিয়াং নৈ তুমিতো নোহোৱা মাথো সোঁত। তুমি আছা জীৱনৰ চিৰকালীন প্ৰতিচ্ছবি। প্ৰকৃতিৰ এটি হৃদস্পন্দন তুমি। চিয়াং নৈ আমাৰ আপোন ভূমি।